আছলাম আলাইকুম ৱাহমতুল্লাহি ৱাৰকাতো মই কলিমুদ্দিন খাদিম অসম ৰাজ্যিক জমীয়া তোলামা আমাৰ গ্ৰুপৰ লগত জড়িত জিলা জমিয়া তোলামাৰ সন্মানীয় বিষয়ববীয়া কাৰ্যকৰ্তাসকল আপোনালোকৰ জ্ঞাত এটি বিশেষ অনুৰোধ জনাব বিচাৰিছোঁ বিষয়টো হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু ভয়াৱহ ইতিমধ্যে আমার সৌদিকে উচ্ছেদ কেনেকে চলি আছে সব আপনার দেখি আছে মানুষের কষ্ট সীমাহীন কষ্ট বাহাদি বর্ণনা করব অবস্থা। দ্বিতীয়তে অতি ভয়ঙ্কর এটি খবর আহি আছে যে বুটার তালিকা নতুন করে ভেরিফিকেশন হব চেক করা হব বিভিন্ন ধরনের এই ক্ষেত্ৰত বিহাৰ বা আদি কৰি বিভিন্ন ঠাইত প্ৰতিবাদ চলি আছে এইটো বিভিন্ন ৰাজ্যৰ লগত আমাৰ অসমতো হোৱা হ'ব ইতিমধ্যে অসমত এইটো হোৱাৰ কুচকাৱাজ আৰম্ভ হৈছে ভোটাৰ তালিকা ৰিভেৰিফিকেশ্যনৰ ক্ষেত্ৰত কি হ'ব আল্লাহ তালে জানে এন আৰ চিতকৈ আৰু জটিল হ'ব এইটো দুই নম্বৰ হ'ল এন আৰ চিটো হৈ গৈছিল কিন্তু এন আৰ চিৰ প্ৰাক্তন এজন সমন্বয়ক কেইদিনমান তেখেত সমন্বয়ক আছিল হিতেশ দেৱ শৰ্মা নাম তেখেতে ইতিমধ্যে সুপ্ৰিম ক'ৰ্টত আকৌ আবেদন দাখিল কৰিছে সত্তৰ লাখ বিদেশে আছে বুলি ৰিভেৰিফিকেশ্যন হ'ব লাগে পুনৰীক্ষণ হ'ব লাগে বুলি দাবী জনাই ছুপ্ৰিম ক'ৰ্টত লেখ আবেদন দাখিল কৰিছে বায়ুসকল যদি এন আৰ চি পুনৰীক্ষণ আৰম্ভ হৈ যায় ভোটাৰ তালিকা ৰিভেৰিকে ৰিভেৰিফিকেশ্যন আৰম্ভ হয় এক ধৰণৰ কিয় মত হ'ব গতিকে জিলা জমি তল আমাৰ সন্মানীয় বিষয়ববীয়াসকলে আপোনাৰ জিলাৰ অন্তৰ্গত প্ৰত্যেকখন মছজিদত ইমাম চাহাবক জ্ঞাত কৰক যে কোনোতে নাজিলা পঢ়িব লাগে আৰু দুৱাৰ ব্যৱস্থা কণ্টিনিউ কৰিব লাগে সৎমে ইনুজ সতমে হাজেগা কুৰাণ খটম তবা ষ্টেফাৰ চটকা আদি দি মছজিদে মছজিদ মাদ্ৰছাই মাদ্ৰছাই দুৱাৰ ইন্াজাম কৰা আৰু ঘৰে ঘৰে মহিলাসকলে কান্দি কান্দি দুৱা কৰা এই ব্যৱস্থা জিলা কমিটীয়ে আঞ্চলিকৰ জৰিয়তে কালিৰ পৰাই আৰম্ভ কৰিবলৈ মই অনুৰোধ জনাইছোঁ বা এই দুৱা অবিহনে আমাৰ কোনো গত্যন্তৰ নাই দুৱাই একমাত্ৰ সম্বল দুৱাই একমাত্ৰ শক্তি মহিলাসকলৰ যি আঠচল্লিছ লাখ মহিলাসকলৰ এন আৰ চিৰ সময়ত বাদ পৰিছিল তেতিয়া সকলোৱে আমি দুৱা কৰিছিলোঁ আল্লাহ তবাৰকতালাৰ ফচলা হ'ল চুপ্ৰিম কোৰ্টে সেই আঠচল্লিছ লাখ মহিলাসকলক সকাহ দিলে গতিকে এতিয়াও ইয়াতকৈ আৰু ভয়ংকৰ পৰিস্থিতি আহি আছে আৰু ভয়াৱহ আৰু ভয়ংকৰ ভাবিব নোৱাৰা অৱস্থা হ'ব পাৰে গতিকে কণ্টিনিউ দুৱাৰ ব্যৱস্থা কৰা টেফাৰ হতম কুৰাণ খতম সৎমেখা জেগা আদি পৰি পুৰুষসকলে মছজিদত আৰু মহিলাসকলে গৰে ঘৰে মছজিদে মছজিদে মাদ্ৰাছা মাদ্ৰাছাই যাতে দুৱাৰ ইন্টেজাম হয় তাৰ কাৰণে জিলা জমীয়া টো মাই কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই অনুৰোধ জনাইছোঁ আছলামি বৰাক